নমস্কাৰ নমস্কাৰ বন্ধুসকল আজি গুৱাহাটী পালোহি মানে ফেন্সিত আছো এতিয়া অলপ বজাৰ কৰোঁ ৰাতিপুৱাই নামিলোঁ কামাখ্যাত নামিলোঁ মানে অলপ খেলি মেলি হৈ গৈছে এনেকুৱা ভিৰ ভাৰৰ মাজত ভিডিঅ' বনোৱা নাইতো আজি ফাৰ্ষ্ট টাইম প্ৰথমতে ছানগ্লাছ এযোৰ কিনি লওঁ তাৰপাছত কিবাকিবি কিনিম দেখাম হ'লা ছানগ্লাছৰ দোকান এটা দেখা নাই যে ছানগ্লাছ এইফালে এটা দোকানটোত গৈ চাওঁ একচুৱেলি ইয়াত ল'ব নোৱাৰিলোঁ ইয়াত অলপ দামটো বেছি বেলেগ এখনলৈ যাওঁ তাত ট্ৰাই কৰোঁগৈ ইমান বেছি দাম দি ল'ব নোৱাৰোঁ ন ইমান টকা নাই A few moments later. So finally, এতিয়া যাওঁ আৰু কিবা কিবি বজাৰ কৰিব আছে বজাৰ কৰি লওঁ মানে ছানগ্লাছো লাগে টকা এটা চব কিনি ল'লোঁ আৰু দেই একচুৱেলি চশমাযোৰ ল'লোঁ কিন্তু পিন্ধিবলৈ লাজ লাগিছে পিন্ধাৰ অভ্যাস নাইতো আৰু চশমাযোৰ লোৱাৰ পৰা এতিয়া কমচে কম আধা ঘণ্টা বেছি হ'ল মানে হোটেল এখন বিচাৰি ফুৰিছোঁ নাই ক'ৰবাত ভাত হোৱা নাই ক'ৰবাত মিলা নাই মানে কি চবতে খাব নোৱাৰি ন A few moments later. Sena sena de finally hotel ekhon palu bhat kita khalu etia he alo khanti lai chalo bohi me dilai ahilo bhat kha video ta ona bole hoisilo kintu pahari golu mane ki last lagile aro thik ase eta boja kong ke kiba kibi bola hotel bisari mane bahut dur golu ke tar pisot he hotel ekhon palu pasondor hotel ekhon palu aro etia aho bostu eta kini bologi ase ki kini hotu tatia he dekham jetia kinim কিনিবলৈ আকৌ বহুত খোজকাঢ়ি যাব লাগিব তো গৈ আছোঁ তোমালোকে চাই থকা ভিডিঅ'টো শেষলৈকে গম পাবা কি কিনিম বস্তুটো মানে মই যিটো কিনিম বুলি কৈ আছিলোঁ সেইটো ক'ত আছে বিচাৰি পাই গ'লোঁ মাস্কখন লগাই ল'লোঁ মানে অলপ মানুহ হেমগেমটো বেছি হৈছে বজাৰত ফেঞ্চিত এতিয়া বস্তুটো ল'বৰ কাৰণে গৈ আছোঁ মই মানুহজন মোৰ আগে আগে গৈ আছে মোৰ মানুহজনক পিছে পিছে গৈ আছোঁ এইজন গৈ আছে গৈ আছোঁ আৰু কিমান দূৰ যাব লাগিব অঁ দাদা আৰু কিমান দূৰ যাব লাগিব অথনি সুধিছিলোঁ নেকি তালৈকে লৈ গৈ আছে যেন লাগিছে দেই যাওঁ দোকানখন পাই লওঁগৈ তাৰপিছত দেখাম ন এ ফিউ মিনিটছ লেটাৰ আহি আহি দোকানত পাই গ'লোঁ ধুনীয়াকৈ দেখাই আছোঁ ৰবা বস্তুটো লৈ লওঁ দাম দৰ মিলাই এতিয়া আকৌ ইয়াত এটা প্ৰব্লেম আহিলে মানে কি দোকানখনত অনলাইন পে'মেণ্টৰ কোনো ছিষ্টেম নাই বোলে তাত হ'লচেল দোকান কাৰণে অকল কেছহে লয় এতিয়া আকৌ এটিএমলৈ আহিছোঁ পইচাটো উলিয়াব লাগিব পইচা যথেষ্টখিনি উলিয়াব লাগিব কি হয় উলিয়াব পাৰোঁ নোৱাৰো চাওঁ কিন্তু বস্তুটো মোক লাগিছিলে বে কি হয় ৰবা চাই থাকা দুটা তিনিটামান এটিএম ঘূৰিলোঁ নাই পইচাটো উলিয়াব পৰা নাই 10,000 টকা উলিয়াব পাৰিলোঁ আৰু এটা লাগে এতিয়া এইটো এ টি এমত যাওঁ কামো হৈছে ফাইনেলি 1 কিলোমিটাৰমান খোজকাঢ়িলোঁ 1 কিলোমিটাৰ নহয় 2 কিলোমিটাৰমান খোজকাঢ়িলোঁ 5টা 6টামান এ টি এম বিচাৰিলোঁ তাৰপিছত পইচাটো যেনে তেনে মেনেজ হ'লগৈ দেই এতিয়া বস্তুটো লওঁ তোমালোকক দেখাম সম্পূৰ্ণ দেখাই আছোঁ চাই থকা ভিডিঅ'টো শেষলৈকে আৰু এটা লাইক কৰিব নাপাহৰিবা এতিয়ালৈকে বস্তুটো ল'বই পৰা নাই যিটো কামৰ কাৰণে আহিছিলোঁ সেইটো কাম কৰিব লগা হ'ল মাজতে আৰু এতিয়া ভোক লাগিলে ৰুটি খাব লৈছোঁ তো এতিয়া আকৌ যাওঁ দোকানখনলৈ পইচা উলিয়াব যাওঁতে বহুত দেৰি হৈ গ'ল চ' ভিডিঅ'টো চাগে আজি ইমানতে শেষ কৰিব লাগিব বস্তুটো দেখুৱাব একে জাষ্ট দেখুৱামেই চাগে আৰু চাই থকা ভিডিঅ'টো ফাইনেলি বস্তুটো ল'লোঁগৈ কিন্তু সন্ধিয়া হৈ গ'ল মানে ইয়াতে আছে এতিয়া নেহেতে খাওঁ আজিলৈ ভিডিঅ'টো ইমানতে শেষ কৰিছোঁ তোমালোকে ভাবিছে চাগে মিছা কথা ক'লে কিন্তু নহয় একচুৱেলি দেৰি হৈ গ'লগৈ মানে বিভিন্ন কামত ইটো সিটোকে লাগি থাকোঁতে ইটো সিটো সমস্যাৰ কাৰণে দেৰি হৈ গ'ল চ' কাইলৈ দেখুৱাম মানে আনবক্সিং দেখুৱাম সম্পূৰ্ণ চাই থাকিবা আৰু বেয়া নাপাবা চৰি আজি দেখুৱাব নোৱাৰিলোঁ আৰু ছাপোৰ্ট কৰা লাইক কৰা শ্বেয়াৰ কৰা ছাবস্ক্ৰাইব কৰা বহুত খৰচা হৈছে অঁ আৰু থেংকছ ফৰ ৱাচিং বাই